আমি হিমন্ত বিশ্ব শৰ্মাক কৈছো যে আপোনাৰ ব্ৰিটিছ নীতি নচলিব, আমাৰ মানুহক মদ খুৱাই মৰাতকে একেলগে গুলিয়াই হত্যা কৰক। সাধাৰণ মানুহক মদ খুৱাই হত্যা কৰিব বিচাৰিছে। বৰ্তমান প্ৰাক্তন কংগ্ৰেছীৰ দ্বাৰা গঠিত বিজেপিৰ নেতৃত্বাধীন হিমন্ত বিশ্ব চৰকাৰখনে আকৌ, আমি জানিব পাৰিছোঁ, আকৌ 45খন মদৰ দোকান গাঁৱত খোলাৰ এক প্ৰক্ৰিয়া আৰম্ভ কৰিছে। এই কাৰ্যত আমি তীব্ৰ বিৰোধিতা কৰিছোঁ। আমি হিমন্ত বিশ্ব শৰ্মাক কৈছোঁ যে আপোনাৰ ব্ৰিটিছ নীতি নচলিব, যদি আপুনি শাসনত বৰ্তি থকাৰ স্বাৰ্থত আমাৰ মানুহক মদ খুৱাই মৰাতকৈ একেলগে গুলিয়াই হত্যা কৰক। কিমান ঘৰ সংসাৰ ধ্বংস নকৰিব, মদৰ বাবে কিমান সংসাৰ শেষ হৈ গৈছে, কিমান দুৰ্ঘটনাত আমাৰ সম্ভাৱনা শেষ হৈ গৈছে, মদৰ বাবে কিমান পৰিয়ালৰ মাজত ধ্বংসৰ মুখলৈ কিমান পৰিয়াল গুচি গৈছে। তাৰপিছত আপুনি অকণো শিক্ষা নাপালে, আপুনি নিজে মদ নেখায়, নিজৰ পৰিয়ালক মদ খাবলৈ নিদিয়ে আৰু গাঁৱে ভূঞে মদৰ প্ৰচলন কৰি সাধাৰণ মানুহক মদ খুৱাই হত্যা কৰিব বিচাৰিছে। আপুনি অতি সোনকালে সেই মদৰ যি লাইচেঞ্চ দিয়া প্ৰক্ৰিয়া সেইটো বন্ধ কৰক। আপুনি ব্ৰিটিছে যেনেধৰণে অত্যধিক কানি মদ কৰৰ বোজা জাপি দি আমাৰ হিন্দু মুছলমানৰ নামত ৰাজনীতি কৰি 200 বছৰ শাসন কৰিলে, আপোনালোকেও আকৌ শাসনত বৰ্তি থকাৰ স্বাৰ্থত এটা প্ৰজন্ম শেষ কৰি দিবৰ কাৰণে গাঁৱে গাঁৱে মদৰ যি প্ৰচলনৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে, সেই প্ৰক্ৰিয়া সময় থাকোঁতে বন্ধ কৰক। নহ'লে ইতিহাসেতো আপোনাক ক্ষমা নকৰে, পৰৱৰ্তী সময়ত কিন্তু এজন আপুনি মদ খুৱাই অসমীয়া মানুহক হত্যা কৰা এজন মুখ্যমন্ত্ৰী বুলি ভৱিষ্যত প্ৰজন্মই আপোনাক মনত ৰাখিব। আৰু কিমান কষ্ট দিব আপুনি, এতিয়া আপুনি ইলেক্ট্ৰিচিটিৰ আপোনাৰ বিল 130 পইচাকৈ বাঢ়িছে, চাৰিওফালে মূল্যবৃদ্ধি কোঙা হৈ গৈছে সাধাৰণ জনতা, হিতাধিকাৰী সৃষ্টিৰ বাবে অকল ভোট বেংক সুৰক্ষিত কৰিবৰ কাৰণে, গাদীত থাকিবৰ কাৰণে হিতাধিকাৰী যি ৰাজনীতি আপুনি আৰম্ভ কৰিছে, যিটো ৰাজনীতিয়ে বৰ্তমান সময়ত কিন্তু এক কৰ্মবিমুখ পৰিৱেশ সৃষ্টি হৈছে, গোটেই কৰ্মসংস্কৃতিৰ পৰিৱেশটো আপুনি ধ্বংস কৰি পেলাইছে। আপুনি যদি টকা নাই তেতিয়াহ'লে আমি হিতাধিকাৰী সৃষ্টি নকৰিলেও হ'ল, অকল আপুনি শাসনত বৰ্তি থাকিবৰ বাবে, কাৰোবাক ভালৈ লগাবৰ বাবে আপুনি হিতাধিকাৰী সৃষ্টি কৰিছে, আনফালে তেতুলৈকে আপুনি ধাৰ লৈ পেলাই অসমীয়া গোটেই অসমখনকে আপুনি ধ্বংসৰ মুখলৈ ঠেলি দিছে, আনফালে জনসাধাৰণক অত্যধিক কৰৰ বোজা জাপি দিছে, আৰু তাৰপিছতো আপুনি ক্ষান্ত নহ'ল। ইমান কৰ জাপি দিয়াৰ পিছতো, ইমান আপুনি মূল্যবৃদ্ধি কৰাৰ পিছতো, যেনি তেনি কৰ লোৱাৰ পিছতো আপোনাৰ পেট নভৰিল, আকৌ আপুনি আৰম্ভ কৰিছে মদৰ দোকান। আপুনি বিয়া খাবলৈ হেলিকপ্টাৰ লৈ যাব, কোটি টকা হেলিকপ্টাৰ আপুনি খৰচ কৰিব, আপোনালোকে লাভ বিলাহত কোটি টকা আপোনালোকে খৰচ কৰিব, আৰু তাৰ কাৰণে আমি জনতাৰ ওপৰত, জনতাক ধ্বংসৰ বাবে মদৰ দোকান খুলি দিব অত্যধিক কৰৰ আশাত, সেই কাৰ্য আমি কেতিয়াও সহ্য নকৰোঁ। সময় থাকোঁতে আপুনি মদৰ যি 45খন মদৰ দোকান আপুনি দিবলৈ আকৌ লৈছে, সেইবিলাক মদৰ দোকান আপুনি বাতিল কৰক, আৰু ভৱিষ্যতেও গাঁৱে ভূঞে যদি মদৰ দোকান দিয়ে পৰিস্থিতি কিন্তু ভয়ানক হ'ব। ৰাইজক লৈ আপোনাৰ মদৰ এজন সম্ৰাট হিচাপে আমি ভৱিষ্যত প্ৰজন্মই আপোনাক মনত ৰাখিব, আৰু মদৰ দোকানটো কম এতিয়া যদি আপুনি বন্ধ সময় থাকে বন্ধ নকৰে, ইয়াৰ কিন্তু পৰিস্থিতি কিন্তু এটা ভীষণ হ'ব।